নগাঁও জিলাৰ জুৰিয়া আৰক্ষীৰ বিশেষ সাফল্য। গ্ৰাহকৰ ৰূপ লৈ আহি কৰায়ত্ব কৰিলে কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী হাৰুণ ৰচিদক। নগাঁও জিলাৰ উত্তৰ পশ্চিমাঞ্চলত নিষিদ্ধ ড্ৰাগছৰ বেহা চলাই ট্ৰাকৰ সৃষ্টি কৰা উদমাৰী গাঁৱৰ কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী হাৰুণ ৰচিদ অৱশেষত জুৰীয়া আৰক্ষীৰ জালত পৰিল। আজি জুৰীয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃগেন শইকীয়াৰ নেতৃত্বত জাজৰী আৰক্ষী থানাৰ অন্তৰ্গত ৰাইডঙীয়াৰ পৰা আটক কৰিবলৈ সক্ষম হয় এই কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰীটোক। জব্দ কৰে নিষিদ্ধ ব্ৰাউন চুগাৰ, মোবাইল ফোনৰ লগতে AS02CC6932 নম্বৰৰ এখন বাহন। জানিব পৰা মতে উদমাৰীৰ এই কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী হাৰুণ ৰচিদে ৰাইডঙীয়াত অতিকে সংগোপনে ড্ৰাগছৰ বেহা চলাই থকাৰ সময়তে জুৰীয়া আৰক্ষীয়ে গ্ৰাহকৰ ভেষত আহি আটক কৰিবলৈ সক্ষম হয়। পৰৱৰ্তী সময়ত জুৰীয়া আৰক্ষীয়ে ড্ৰাগছসহ কুখ্যাত হাৰুণ ৰচিদক জাজৰী আৰক্ষীক চমজাই দিয়ে। বতৰৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে'।